এটা নেক্সাস জড়িত হৈ আছে। সেই নেক্সাছটো বহুত ইয়াৰে আমাৰ থলুৱা কেইজনমান ব্যক্তি জড়িত হৈ আছে। আমি প্ৰায় ছয়মাহ ধৰি মই মানে এইটো অলপ খবৰ লগাই আছিলোঁ। এই নেক্সাছটো আপোনাৰ লংকা কাৰিখানাৰ পৰা আপোনাৰ ইফাললৈ জড়িত হৈ আছে। গতিকে আজি আমি অলপ খবৰ পালোঁ, খবৰ দিয়া অনুসৰি আমি তাত গ'লোঁ। গৈ পেলাই আমি খেৰণি ঘাটৰ কাৰি বজাৰ পিছফালে আমি দুজন ব্যক্তিক পালোঁ। দুজন ব্যক্তিক তেওঁলোকে ড্ৰাগছ চলাই থকা অৱস্থাতে পাইছোঁ আমি। তেওঁলোকৰ পজিশ্যনৰ পৰা আমি 7.16 গ্ৰাম উইথ কণ্টেইনাৰসহ আমি ব্ৰাউন চুগাৰ হেৰি কৰিছোঁ, জব্দ কৰিছোঁ। মানেতো ছয়টা কণ্টেইনাৰ আছিলে, খালী কণ্টেইনাৰ আমি ছয়টা পাইছোঁ আৰু ভৰ্তি কণ্টেইনাৰ ছয়টা। এপ্ৰক্সিমেটলি 20,000 আছে আছে জড়িত আছে। এটাৰ নাম হৈছে ৰাহুল ৰংফা আৰু এটাৰ নাম সাৰকিৰি টিমু। লোকেল ল'ৰা হয়, লোকেল ল'ৰা। এইটো ৰাহুল ৰংফাটো হৈছে এইটো হেপিচুৱেল হয়। সি আজি বহুত দিনৰ পৰাই চলাই আছিলে এই বিজনেছটো। তাৰ এখন আপোনাৰ ফাষ্টফুডৰ দোকানো আছিলে, সি দুয়োটা কামো চলাই থাকে।